মই অত্যন্ত আহি সুখী হলো। অহাকালি মই ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰিৰ ভূমিপূজন হ'ব কাৰণে আহিব নোৱাৰিম বুলি যেতিয়া জিলা আয়ুক্ত মহোদয়ক ক'লোঁ, তেখেতে ক'লে আগদিনাই আপুনি আহক, এটা খুব ভাল অনুষ্ঠান হ'ব, দিব্যাংগসকলক সহায় কৰিবলৈ এটা সংস্থা আহিছে। আৰু মই তেখেতক না কোৱাৰ প্ৰশ্নই নাহে, আজি আহিলোঁ। আহি মই আৰু বেছি ফূৰ্তি পালোঁ। মই দিব্যাংগসকলক কিবা সহায় কৰিব বুলি আহিছিলোঁ, যিটো মই আনন্দৰে আহিছিলোঁ, দেখি তাতকৈ আৰু আনন্দ লভিলোঁ। এগৰাকী ব্যক্তি সন্মানীয় টুডি ডাঙৰীয়া, তেখেতে বৰ্তমান আমেৰিকাত থাকে, আমেৰিকাত ইণ্ডাষ্ট্ৰিয়েলিষ্ট, ভাৰতবৰ্ষত পঢ়া শুনা কৰি গৈছিলে, কিন্তু ভাৰতবৰ্ষখন পাহৰি নগ'ল। আৰু তাৰ পৰা তেখেতে আমাৰ জয়পুৰ ফুড কেম্প আৰু দিব্যাং সমিতিক আৰ্থিকভাৱে সহায় কৰে। আৰু জয়পুৰ ফুড কেম্প আৰু দিব্যাং সমিতিয়ে এনেকৈ আমাৰ দেশৰ বিভিন্ন জেগাত গৈ এনেকুৱা অনুষ্ঠান পাতি দিব্যাংগসকলক সহায় কৰে। মই জানিব পাৰিছোঁ যে এই সংস্থাটো এতিয়ালৈকে 54 লাখ মানুহক সহায় কৰিছে, আৰু আমাৰ তেজপুৰতো অহা 4 দিনত কেইবা হাজাৰ মানুহক সহায় কৰিব। দুগৰাকী ব্যক্তিক মই পালোঁ, এগৰাকী ব্যক্তিৰ ভৰি নাছিল, ভৰি লগাই খোজকাঢ়ি গুচিয়ে গ'ল। এগৰাকী ব্যক্তিক পালোঁ, হাতখন তেখেতৰ ইলেক্ট্ৰিক শ্বক লাগি পৰি গৈছিল 7 বছৰ আগতে, আজি হাতখন তেওঁক লগাই ল'লে আৰু পানী খাব পৰা পৰিৱেশ হ'ল। গতিকে এনেকুৱা সংস্থা আৰু আমাৰ মাজলৈকে আহিব লাগে। মই তেখেতলোকক অনুৰোধ কৰিছোঁ, পুনৰবাৰ আমেৰিকাত থকা টুডি ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেখেতলোকৰ কলিকতাত থকা পৰিয়ালক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু ৰাজস্থানৰ আমাৰ যি জয়পুৰ ফুড কেম্প আৰু দিব্যাং ছ'চাইটি, তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেজপুৰ ৰেড ক্ৰছ ছ'চাইটিকো ধন্যবাদ জ্ঞাপন কৰিছোঁ এই অনুষ্ঠানটো কৰাৰ কাৰণে।